কৰিছো আপোনালোক ভালে আছে মোৰ হাতত দেখিছেনে এটা ক্ৰাফট ৱৰ্ক এটো হৈছে কণমানি শিশুসকলৰ বাবে কৰি থোৱা DIY আৰু এটো পেলনীয়া কেখনমান ডাঠ কাগজৰ পেকেটৰ পৰা মই কৰি উলিয়াইছো আৰু এডাল হৈছে এডাল বিচনীৰ পেলনীয়া বিচনী এডালৰ এডাল ঠাৰি এডাল মানে লাঠিডাল আৰু এনে ধৰণে শিশুক যদি আমি বনাই দিও তেওঁলোকে খুবেই ভাল পাব আৰু এই ধৰণৰ ক্ৰাফটটো মোক কৰিবলৈ মোক এগৰাকী ইউটিউবৰ ফ্ৰেণ্ডে অনুৰোধ কৰিছিল বহু দিনৰ আগতে যে শিশু উপযোগী ক্ৰাফট DIY আপুনি কৰিবচোন বা দীক্ষিতা নামৰ এগৰাকী দীক্ষিতা নাম তেওঁৰ চেনেলটোৰ নাম তেওঁ মোক অনুৰোধ কৰিছিল যে এনেকুৱা ধৰণৰ ক্ৰাফট কৰিব লাগে আজি মই কৰিছো নাজানো তেওঁৰ মতে হৈছে নে নাই তথাপি শিশুসকলৰ উপযোগীকৈ পেলনীয়া বস্তুৰ পৰাই মই কি ধৰণে এই সুন্দৰ ক্ৰাফটটো কৰি ললো তাৰে এই ভিডিঅ' লৈ আহিছো আজি দেওবৰীয়া বিশেষ তেনেহলে এই ক্ৰাফটৰে ফ্ৰেণ্ডছ দেৰি নকৰি আহকচোন মোৰ দেওবৰীয়া বিশেষৰ মাজলৈ যাওঁ আৰু এইখিনিতে কৈ থওঁ এই ক্ৰাফটটো কৰিবলৈ মই কি ব্যৱহাৰ কৰিছো ফ্ৰেণ্ডছ মই এই ক্ৰাফটটো কৰিবৰ কাৰণে এটো হৈছে লেক্টোজেনৰ পেকেট যদি লেক্টোজেনৰ পেকেট নাথাকে একো নাই যিকোনো ডাঠ কাগজৰ পেকেট থাকিলে হ'ল মোৰ ল'ৰা এতিয়াও যেহেতু লেক্টোজেন মিলাই দিব লাগে খানাত সেইকাৰণে লেক্টোজেন থাকে ইয়াত থকা এই পাঞ্চিংটো মই ইয়াত কেঁচি এখনৰ সহায়ত কাটি লৈছিলো যদি আপোনালোকৰ লেক্টোজেন নাই একো কথা নাই ইয়াতে এডাল পেন্সিল দি পিনে এনেকৈ পান এখন কৰি এনেকৈ কাটি ল'লে হ'ল তাৰ কাৰণে প্ৰয়োজন এটা কাগজৰ বাকচ বা এইটো হৈছে এটা ক্লে বজাৰত কিনিবলৈ পায় মাত্ৰ 20 টকা লয় এতিয়া চাগে অকণমান দাম বাঢ়ি 25 টকা হৈছে এনেকুৱা এটা পেকেট সম্পূৰ্ণ লাগিব এইটো ক্ৰাফট কৰিবৰ কাৰণে এই পেকেটটো লৈছো এয়া এক্ৰিলিকৰ ৰং হয় এয়া দুটা লৈছো এটা বগা এটা ৰঙা আৰু অলপ লৈছো মাইকা এয়া বজাৰত কিনিবলৈ পোৱা যায় আৰু এই সাধাৰণ বস্তুকেইটা দিয়ে মই এই ক্ৰাফটটো কৰি ললো তেনেহলে ফ্ৰেণ্ডছ এই ক্ৰাফটটো কৰাৰ সময়ত মই ভিডিঅ' কৰি ৰাখিছিলো আপোনালোকক দেখুৱাম মই কি ধৰণে কৰিলো আহকচোন তেনেহলে ভিডিঅ'টোৰ মাজলৈ ফ্ৰেণ্ডছ এইদৰে এয়া কাটি ললো চাচোন কেইবাখনো কৰিলো আৰু এতিয়া কি কৰো চাই থাকক এতিয়া ইয়াতে অলপ ৰং সানি